নমস্কার সকলকে অঙ্গনবাদী কর্নার চ্যানেলটিলৈ আন্তরিকতাৰে স্বাগতম জনাইছো। আজির ভিডিওটিত এটি সাধুকথা লৈ আহিছো আৰু সাধুকথাটি মুখ্য সেবিকা গায়ত্রী কলিতা বাইদেৱে খুব ধুনীয়াকৈ অঙ্গী ভঙ্গীৰে উপস্থাপন কৰি দেখুৱায়। আৰু সাধুকথাৰ জৰিয়তে শিশুসকলৰ মানসিক বিকাশ হয়, ভাষাৰ বিকাশ হয়, স্মৃতি শক্তি বৃদ্ধি পায়, মগজুৰ বিকাশ হয়। সেয়েহে আমাৰ অভিভাৱকসকলেও শিশুসকলক সাধুকথা ক'ব লাগে। সাধুকথাটো যাতে সকলোৱে পায় তাৰ কাৰণে ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰিব, লগতে লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি উৎসাহিত কৰিব বুলিও আশা কৰিলোঁ। আহকচোন আমি সাধুকথাটি উপভোগ কৰোঁ। দেগৰাকীয়ে কি কৰিলে, ৰুটিখন থাপ মাৰি লৈ আহিলে। এতিয়া দুগৰাকীৰ মাজতো কাজিয়া লাগিল, বাহিৰত আহি কাজিয়া লাগিল। ৰুটিখন কোনে খাব? এইজনে ক'লে, সেইটো ক'লে, সেই সময়তে এটা বান্দৰ ৰাস্তাৰে গৈ আছে। পেডেল মাৰি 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 ও ভণ্টি চাইকেল চলাই যাওঁ, পেডুলি এৰি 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 এৰি। কি কৰিছে এইখন দুটাক দেখিলে কাজিয়া লাগি আছে। তেতিয়া কি কৰিলে বান্দৰৰ মনত এটা বুদ্ধি খেলালে। সিহঁত বান্দৰটো কি কৰিলে, জাপ মাৰি মেকুৰী কেইটা ওচৰ পালে। মেকুৰীক ক'লে, কি ভাইটি কিয় কাজিয়া কৰিছা? এজনী ক'লে, মেকুৰীকেইখন মই চুৰ কৰিছিলো, এতিয়া এইখিনি ঠাইত বিচাৰি আছে। তেতিয়া বান্দৰটো ক'লে, চিন্তা নকৰিবা, মই তোমালোকক পাল্লা আছে মোৰ তাতে। তেতিয়া পাল্লা কি আনিলে ইউজ কৰিব পাৰে আপোনালোকে? তেতিয়া মই তোমালোকক ৰুটি দুখন ভগাই দিম সমানে। তেতিয়া বান্দৰে বুদ্ধি কৰি ৰুটিখন একফালে বেছি একফালে কম কৰি খাই দিলে। তেতিয়া পাল্লা দিলে একফালে বেছি হৈ গ'ল, একফালে কম হৈ গ'ল। বান্দৰে ক'লে, ৰবাচোন ৰবা, এই ৰুটি দেখোন একফালে বেছি একফালে কম, অকণ মই খাই দিওঁ দিয়া, তেতিয়া সমান কৰি দিম। বান্দৰে এইফালে বেছিকে চিঙি দিলে, এইফালে এইবাৰ এইফালে বেছি হৈ গ'ল, এইফালে কম হৈ গ'ল। এনেকে বান্দৰে দুইফালে ৰুটি খাই শেষ কৰি ধৰিলে। মেকুৰীয়ে বহি চাই থাকিলে। এতিয়া তোমালোকে কি বুজিলা কোৱাচোন? আমি মৰেলটো কম নেকি? ECC মতে আমি কেতিয়াও এতিয়া মৰেল আমি ক'ব নালাগে। আমি শিশুৰ পৰা সুধিব লাগিব, শিশু সুধিব লাগিব, তেওঁলোকে কেনেকুৱা পালা, বান্দৰটো কি কৰিলে কোৱাচোন, বান্দৰটো কিয় তেনেকুৱা কৰিলে, এই মেকুৰী দুটাই কাজিয়া কৰিলে ন, কিয় কাজিয়া কৰিলে, বান্দৰটো ৰুটিখন কিয় খাব পালে, এনেকুৱা। তেতিয়া সিহঁতৰ কেৱল ব্ৰেইনটো কি হ'ব, স্টিমুলে হ'ব, সিহঁতৰ ব্ৰেইনটো প্ৰশ্ন কৰিব, যিমানে প্ৰশ্ন কৰিব ব্ৰেইনটো সিমানে কি হ'ব, তেওঁলোকক দেৱলৈ হ'ব।